140 কোটি ভাৰতীয়ৰ সপোন এতিয়া সাকাৰ হোৱাৰ পথত ভাৰতে ৰচিবলৈ গৈ আছে ইতিহাস ভাৰতে ৰচিবলৈ গৈ আছে গৌৰৱ গাথা চন্দ্ৰৰ বুকুত এটা এটা পদক্ষেপ সফলতাৰে সম্পন্ন কৰি গৈছে ইছৰোৱে এটা এটা পদক্ষেপ সফলতাৰে সম্পন্ন কৰি বিশ্ববাসীক চমকিত কৰিছে ইছৰোৱে 17 আগষ্টৰ সেই ঐতিহাসিক মুহূৰ্ত 17 আগষ্টৰ সেই ঐতিহাসিক ক্ষণ দিনৰ 1:15 সফলতাৰে পৃথক কৰা হ'ল প্ৰপালচন মডিউলৰ পৰা লেণ্ডাৰ মডিউলক আৰু তাৰ লগে লগে এতিয়া পুনৰ এটা বৃহৎ খোজেৰে আগবাঢ়ি গৈছে চন্দ্ৰপৃষ্ঠ অভিমুখে চন্দ্ৰযান-3 লেণ্ডাৰ বিক্ৰম হয় 17 আগষ্টৰ দুপৰীয়া 1:15 যি লঞ্চ ভেহিকলৰ ইনজেকশ্যনৰ পৰা প্ৰপালচন মডিউলে চূড়ান্ত 100 কিলোমিটাৰ মেৰুবৃত্তাকাৰত অৱস্থান কৰিলে লেণ্ডাৰ বিক্ৰমক আৰু তাৰ লগে লগে এতিয়া 100/30 103 কিলোমিটাৰ গতিবেগত এতিয়া প্ৰপালচন মডিউল আৰু লেণ্ডাৰ বিক্ৰমৰ গতি চলি আছে কাম চলি আছে বৃত্তাকাৰ কক্ষপথত এতিয়া প্ৰপালচন মডিউলে ঘূৰি আছে আৰু তাৰ সমান্তৰালকৈ গতিবেগ লাহে লাহে কমাই অনা হৈছে লেণ্ডাৰ বিক্ৰমৰ এতিয়া অকলশৰেই যাত্ৰা কৰিছে লেণ্ডাৰ বিক্ৰমে প্ৰপালচন মডিউলৰ পৰা পৃথক হৈ এতিয়া অকলে যাত্ৰা কৰিছে চন্দ্ৰপৃষ্ঠ অভিমুখে লেণ্ডাৰ বিক্ৰমে আৰু 23 আগষ্টৰ নিৰ্ধাৰিত সময় অনুসৰি বিয়লি 5:47 লেণ্ডাৰ বিক্ৰমৰ ছফ্ট তথা ছেফ লেণ্ডিং সমাপন হ'ব তাৰ বাবে এই বৃহৎ প্ৰত্যাহ্বান নেওচিবলৈ সাজু আছে ইছৰো কাৰণ নিৰ্ধাৰিত প্ৰগ্ৰেমিং অনুসৰিয়ে প্ৰতিটো ষ্টেপ সফলতাৰে পাৰ কৰি গৈছে ইছৰোৱে কাৰণ 17 আগষ্ট আছিল অন্যতম এটা প্ৰত্যাহ্বান এই প্ৰত্যাহ্বানো সফলতাৰে নেওচিবলৈ সক্ষম হ'ল কেনেকুৱাকৈ পৃথক হৈছিল সেই দৃশ্য আমি পুনৰবাৰ আপোনালোকৰ বাবে আগবঢ়াই লৈছোঁ প্ৰপালচন মডিউলৰ পৰা লেণ্ডাৰ মডিউল কেনেদৰে পৃথক হৈছিল সেই দৃশ্য পুনৰবাৰ চাওক এটা ঐতিহাসিক মুহূৰ্ত এটা ঐতিহাসিক ক্ষণ আৰু এই কাৰ্য সফলতাৰে সম্পন্ন হোৱাৰ পিছত ইছৰোৰ কাৰ্যালয়তো আনন্দৰ লহৰ উঠা পৰিলক্ষিত হ'ল হাত চাপৰি বজাই বিজ্ঞানীসকলে আনন্দ প্ৰকাশ কৰা পৰিলক্ষিত হ'ল যি দৃশ্যই সকলোকে শিহৰি কৰি তুলিছে যি দৃশ্যই সকলোকে আবেগিক কৰি তুলিছে এতিয়া ঘণ্টা 30 কিলোমিটাৰ গতিত নামিছে লেণ্ডাৰ বিক্ৰম লেণ্ডাৰ মডিউলৰ এতিয়া গতিবেগ কমাই অনা হ'ব আৰু অহা 20 আগষ্টত চন্দ্ৰপৃষ্ঠৰ নিচেই কাষ চাপিব লেণ্ডাৰ বিক্ৰম কিন্তু 20 আগষ্টত কিয় অৱতৰণ কৰা নহয় লেণ্ডাৰ বিক্ৰমক কিয় ছফ্ট লেণ্ডিং কৰোৱা নহয় লেণ্ডাৰ বিক্ৰমক হয়তো আপোনাৰো জানিবলৈ মন যাব কাৰণ 20 আগষ্টতে গৈ পোৱা লেণ্ডাৰ বিক্ৰমে 23 আগষ্টতহে কিয় অৱতৰণ কৰিব কাৰণটো হ'ল 20 আগষ্টত এন্ধাৰ থাকিব চন্দ্ৰৰ দক্ষিণ মেৰুত ঘোৰ অন্ধকাৰে আৱৰি ৰাখিব চন্দ্ৰৰ দক্ষিণ মেৰু আৰু যাৰ বাবে 3 দিনৰ সময়ৰ প্ৰয়োজন হ'ব সূৰ্যোদয়ৰ বাবে কাৰণ লেণ্ডাৰ মডিউলক এনেভাৱে ডিজাইন কৰা হৈছে যে সূৰ্যোদয়ৰ সময়তহে ই ছফ্ট লেণ্ডিং কৰিবলৈ সক্ষম হ'ব এন্ধাৰত ছফ্ট লেণ্ডিং কৰাৰ বাবে তাক ডিজাইন প্ৰস্তুত কৰা হোৱা নাই আৰু সেইবাবে সূৰ্যোদয়ৰ বাবে অপেক্ষা কৰিব লাগিব 3 দিন 20-23 আগষ্টলৈ সূৰ্যোদয়ৰ অপেক্ষা কৰিব লাগিব আৰু লেণ্ডাৰ বিক্ৰমত ছ'লাৰ পেনেলো সংযুক্ত কৰা হৈছে আৰু সেইবাবেই সূৰ্যোদয়ৰ বাবে অপেক্ষা কৰিব লাগিব আৰু ভাৰতীয় সময় অনুসৰি 23 আগষ্টৰ বিয়লি 5:45 সূৰ্যোদয়ৰ পিছতে ছফ্ট লেণ্ডিং কৰিব লেণ্ডাৰ বিক্ৰমে আৰু সেই ঐতিহাসিক মুহূৰ্তৰ বাবে এতিয়া গভীৰ উৎকণ্ঠাৰে বাট চাই আছে সকলোৱে গভীৰ কৌতূহলৰ মাজত এতিয়া সময় পাৰ কৰিছে মাজত মাত্ৰ কেইটামান দিনৰ ব্যৱধান লাহে লাহে আগবাঢ়ি গৈছে চন্দ্ৰপৃষ্ঠ অভিমুখে লেণ্ডাৰ বিক্ৰম আৰু লেণ্ডাৰ বিক্ৰমে 23 আগষ্টত ছফ্ট লেণ্ডিং কৰাৰ পিছতে ওলাই আহিব ৰোভাৰ হয় লেণ্ডাৰ বিক্ৰমৰ ভিতৰৰ পৰা ৰোভাৰ ওলাই আহিব আৰু ৰোভাৰ প্ৰজ্ঞানে আমি জনাইছোঁ চন্দ্ৰপৃষ্ঠত বিভিন্ন দিশৰ অধ্যয়ন কৰিব ৰাসায়নিক অধ্যয়নৰ পৰা জীৱৰ সন্ধানৰ পৰা বিভিন্ন দিশ অধ্যয়ন কৰি চন্দ্ৰপৃষ্ঠৰ গৱেষণাৰ ক্ষেত্ৰত ভাৰতক বহুত দূৰ আগুৱাই লৈ যাব আৰু বিক্ৰমে যিসমূহ তথ্য লৈব সেই তথ্যসমূহ বিক্ৰমক দিব আৰু বিক্ৰমে পুনৰ
এশ কিলোমিটার বৃত্তাকার পথত ঘূৰি থকা চন্দ্ৰৰ কক্ষপথত ঘূৰি থকা প্ৰপালচন মডিউলক দিব আৰু প্ৰপালচন মডিউলে ইছৰোক যোগান ধৰিব সেই সমস্ত তথ্য যি তথ্যৰ জৰিয়তে আগন্তুক সময়ছোৱাত চন্দ্ৰপৃষ্ঠত গৱেষণাৰ বাট প্ৰশস্ত হ'ব ইছৰোৰ বাবে ভাৰতৰ বাবে আৰু আগন্তুক সময়ত মানৱ যান প্ৰেৰণৰ বাবেও বিশেষ এটা মাইলৰ খুঁটি সৃষ্টি কৰিব চন্দ্ৰযান তিনিৰ এই বিশেষ অভিযানে ইতিমধ্যে আমি উল্লেখ কৰিছোঁ এশ কিলোমিটাৰ কক্ষপথত ঘূৰি আছে প্ৰপালচন মডিউল বিক্ৰম যেতিয়া লেণ্ড কৰিব তাৰ পিছতে নামি আহিব প্ৰজ্ঞান প্ৰজ্ঞানে যিসমূহ তথ্য যোগান ধৰিব সেই তথ্য পুনৰ বিক্ৰমক দিব বিক্ৰমে পুনৰ দিব প্ৰপালচন মডিউলক আৰু এনেদৰে এই তথ্যসমূহ ইছৰোৱে লাভ কৰিব আৰু সেই ঐতিহাসিক মুহূৰ্তৰ বাবে মাজত মাত্ৰ কেইটামান ক্ষণ বাকী আছে মুহূৰ্ত বাকী আছে কাউণ্টডাউন ইতিমধ্যে আৰম্ভ হৈছে আৰু যাৰ বাবে বিশ্ববাসীৰ দৃষ্টি এতিয়া নিবদ্ধ ইছৰোৰ ওপৰত ভাৰতৰ ওপৰত কেনেদৰে বিগত 14 জুলাইৰ পৰা ইছৰোৰ চন্দ্ৰ অভিমুখে এই অভিলাষী মিছন আৰম্ভ হৈছিল সেই কথা আমি আপোনাক জনাই আহিছোঁ থুৰতে মই পুনৰ আপোনালোকক জনাব বিচাৰিম 14 জুলাইৰ পৰা কেনেদৰে আগবাঢ়িছিল চন্দ্ৰযান তিনি 14 জুলাই সেই ঐতিহাসিক ক্ষণ 14 জুলাইত LV M3 M4 বাহনে চন্দ্ৰযান তিনিক নিৰ্দিষ্ট কক্ষপথলৈ উৎক্ষেপণ কৰে 15 জুলাই প্ৰথম কক্ষপথ উত্থাপন কৌশল সফল কৰে 41,762 কিলোমিটাৰ পূৰণ 173 কিলোমিটাৰ কক্ষপথত উপনীত হয় 17 জুলাইত দ্বিতীয় কক্ষপথ উত্থাপন কৌশল চন্দ্ৰযান তিনিক 41,603 কিলোমিটাৰ পূৰণ 226 কিলোমিটাৰ কক্ষপথত স্থাপন কৰে 22 জুলাই চতুৰ্থ কক্ষপথ উত্থাপন কৌশলেৰে 71,351 কিলোমিটাৰ পূৰণ 233 কিলোমিটাৰ কক্ষপথত মহাকাশ যান প্ৰতিষ্ঠা কৰা হয় 25 জুলাইত কক্ষপথ উত্থাপনৰ আন এক সফল কৌশল সমাপন 1 আগষ্টত চন্দ্ৰযান তিনি অৰ্ধচন্দ্ৰ কক্ষপথত অৰ্থাৎ 288 কিলোমিটাৰ পূৰণ 369,328 কিলোমিটাৰ সুমুৱাই দিয়া হয় 5 আগষ্টত চন্দ্ৰ কক্ষপথত সফল প্ৰৱেশ কৰে 164 কিলোমিটাৰ পূৰণ 18,076 কিলোমিটাৰ বেগত 6 আগষ্টত চন্দ্ৰৰ কক্ষপথ 170 কিলোমিটাৰ পূৰণ 4,313 কিলোমিটাৰলৈ নামি আহে 9 আগষ্টত ইছৰোৱে চন্দ্ৰৰ চাৰিওফালে থকা কক্ষপথত মহাকাশযানৰ পথটো তললৈ সযতনে লৈ যায় ই 174 কিলোমিটাৰ পূৰণ 1,437 কিলোমিটাৰ চন্দ্ৰৰ কক্ষপথ অৰ্জন কৰে 14 আগষ্টত চন্দ্ৰযান তিনি চন্দ্ৰপৃষ্ঠৰ ওচৰ চাপি আন এটা নিয়ন্ত্ৰিত পথত 150 কিলোমিটাৰ পূৰণ 177 কিলোমিটাৰ কক্ষপথলৈ লৈ আহে আৰু 16 আগষ্ট আছিল অন্যতম এটা গুৰুত্বপূৰ্ণ দিন 16 আগষ্টত ভাৰতীয় মহাকাশ যানখনে 163x153 কিলোমিটাৰ দৈৰ্ঘ্যৰ প্ৰায় বৃত্তকাৰ চন্দ্ৰ কক্ষপথত নিজকে স্থাপন কৰি পঞ্চম আৰু অন্তিম চন্দ্ৰমুখী কৌশল সম্পন্ন কৰে আৰু 17 আগষ্ট বিক্ৰম লেণ্ডাৰ আৰু প্ৰজ্ঞান ৰোভাৰক লৈ গঠিত লেণ্ডিং মডিউলটো ইয়াৰ প্ৰপালচন ছিষ্টেমৰ পৰা পৃথক হয় আৰু এই প্ৰক্ৰিয়াসমূহ সফলতাৰে সম্পন্ন কৰাৰ পিছত সকলো ঠিকে থাকে থাকিলে অহা 23 আগষ্টৰ বিয়লি 5:47 চন্দ্ৰৰ বুকুত অৱতৰণ কৰিব ছেফ লেণ্ডিং কৰিব ছফ্ট লেণ্ডিং কৰিব চন্দ্ৰযান তিনিয়ে ছেফ লেণ্ডিং কিয় কাৰণ চন্দ্ৰযান তিনিয়ে এই ছেফ লেণ্ডিং কৰিবলৈ গৈ ব্যৰ্থ হৈছিল কাৰণ চন্দ্ৰত বহু খলা বোমা থাকে বহু গাঁত বা বহু পাহাৰ থাকিব পাৰে গতিকে তেনেস্থলত ছেফ লেণ্ডিং হ'লে যি মিছন আছে যি লক্ষ্য আছে চন্দ্ৰযান তিনিৰ সেই লক্ষ্য পূৰণ কৰিবলৈ সক্ষম হ'ব আৰু সেইবাবে চন্দ্ৰযান দুইৰ পৰা শিক্ষা লৈ চন্দ্ৰযান তিনিক এনেভাৱে প্ৰগ্ৰেমিং কৰা হৈছে এনেভাৱে প্ৰস্তুত কৰা হৈছে ডিজাইন কৰা হৈছে যাতে লেণ্ডিঙৰ সময়ত এইবাৰ ব্যৰ্থ নহয় ইছৰো আৰু তাৰ বাবে এতিয়া গভীৰ উৎকণ্ঠাৰে বাট চাই ৰৈছে চন্দ্ৰৰ দক্ষিণ মেৰু অনাৱিষ্কৃত এটা স্থান চন্দ্ৰৰ দক্ষিণ মেৰু এই অনাৱিষ্কৃত স্থানতে চন্দ্ৰযান তিনিয়ে অৱতৰণ কৰি ভাৰতৰ নাম সগৌৰৱেৰে চন্দ্ৰপৃষ্ঠত লিখি আহিব চন্দ্ৰযান তিনিয়ে আৰু ইছৰোৰ এই অভিলাষী মিছনৰ বাবে এতিয়া সকলোৱে প্ৰাৰ্থনা জনাইছে শুভেচ্ছা জ্ঞাপন কৰিছে যাতে অন্তিমটো পৰ্যায় যিহেতু উপনীত হৈছে আৰু অন্তিমটো পৰ্যায়তো সফলতা অৰ্জন কৰিব ইছৰোৱে আৰু গৌৰৱ গাথা ৰচনা কৰি বিশ্ববাসীৰ সন্মুখত ভাৰত মহাকাশ গৱেষণাৰ ক্ষেত্ৰত ভাৰত যে পিছ পৰি থকা নাই জাপান ৰাছিয়া চীন আমেৰিকাতকৈও ফেৰ মাৰিব পৰা শক্তি আছে ভাৰতৰ আৰু সেই কথাকেই যেন লাহে লাহে প্ৰতিফলন কৰি গৈছে ইছৰোৱে এতিয়া দেশজুৰি চলিছে প্ৰাৰ্থনা আৰু শুভেচ্ছা জ্ঞাপন কৰিছে দেশবাসীলৈ